হয় আজিৰ পৰা 16 বছৰ পূৰ্বৰ সেই অভিযুক্ত 11 আগষ্টৰ মাজনিশা অসীম খাটকে গুলিয়াই হত্যা কৰিছিল আলফাৰ প্ৰচাৰ সচিব এইজন মিঠিংগা দৈমাৰীৰ পৰিয়ালৰ 4জন কৈ সদস্য হত্যা কৰা হৈছিল মিঠিংগাৰ জ্যেষ্ঠ ভাতৃ ডক্টৰ ধৰণীধৰ দাস দাহৰ গৰ্ভৱতী পত্নী ৰূপজ্যোতি দাস হৈকিয়া মাতৃ ফুলেশ্বৰী দাস 18 বছৰীয়া ভগ্নী লতিকা দাসক খাতকৰ হাতৰ পৰা সেই নিশা প্ৰথম অপিৰক্ষা পৰিছিল ধৰণী দাসৰ 4 বছৰীয়া পুত্ৰ এইজন ভাস্কৰ দাস বৰ্তমান ভাস্কৰ 20 বছৰীয়া যুৱক এয়া ভাস্কৰৰ শেহতীয়া ফটো কেৱল ফোকা শ্ৰেণীৰ হাতত পৰিছেহি মিঠিংগা দৈমাৰীৰ ভতিজা ভাস্কৰৰ শেহতীয়া ফটো যাৰ অৱস্থিতি সন্দৰ্ভত তথ্য নাই কাৰোৰে হাতত সেই মুহূৰ্তত দাদা ভূটানত আছিলে চান্দ্ৰভঞ্জংঘৰত হাই ফাই হোটেলত আমাৰ ভাস্কৰ বাবাক মই দি আহিছিলোঁ আৰু সেই দিনটোৰ পৰা এতিয়া দাদাই কৈছে কি দাদাই কৈছিলে যে বাহিৰত পঢ়ি আছে আৰু সেই বাহিৰত পঢ়ি থকাত বাহিৰে মই একো নাজানো চৰ্চিত হয় পৰেশ বৰুৱাৰ পৰিয়ালৰ সৈতে বাংলাদেশত অধ্যয়নৰত মিঠিংগাৰ ভতিজা ভাস্কৰ পিছে ভাস্কৰৰ অভিভাৱকৰ দায়িত্বত বৰ্তমান কোন মাজতে দাদাই ভাস্কৰ বাবাৰ চৰ্তটো তাৰমানে সেই কোৰ্টৰ দ্বাৰা এফিডেভিট কৰি আনে মোৰ পৰা মোটামুটি সেইটো এফিডেভিট কৰা হ'লে চিহ্ন কৰাই হ'ব মোৰ পৰা এতিয়া গাৰ্জেনশ্বিপত বৰ্তমান মই নাই ভাস্কৰ বাবাৰ 100% responsibility meeting at Emari. Meeting at Emari Potizak Pasco Daketia, Bisposia Hutamziwa, Solita Borhor Potom Pagoteo, Snatok Degree Lakurise, Amar Hatot Kehotia to Tomate, Bangladesh Diakuri, Oino Honda Hot, Utsoki Carbo Tapoli Melise. ক্যামেরা পার্সন মুনিন্দ শর্মার সহ মানে বিজু কুমারেকা ফকাশেনী গুয়াহাটী।